এতিয়া মহানগৰীৰ সিটিবাছত সুৰান্ত নিৰাপত্তাহীন মহিলা একাংশ বিকৃত মানসিকতাৰ লোকৰ বাবে এতিয়া মহানগৰীৰ সিটিবাছসমূহ অসুৰক্ষিত হৈ পৰিছে মহিলা যাত্ৰীৰ বাবে এগৰাকী সাহসী যুৱতীয়ে পোহৰলৈ আনিছে মহানগৰীৰ সিটিবাছত সংঘটিত হোৱা এনে নিকৃষ্ট ঘটনা পিতৃ বয়সৰ এটা লম্পতে সিটিবাছৰ ভিতৰতেই নিৰ্যাতন চলালে এগৰাকী যুৱতী লম্পতটোৰ সমগ্ৰ কুকৰ্ম মোবাইল কেমেৰাৰে ৰেকৰ্ডিং কৰি ভাইৰেল কৰিলে ছ'চিয়েল মিডিয়াত এই যুৱতীগৰাকীয়ে এই ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে সমগ্ৰ দেশজুৰি আৰু আমি হীৰকজ্যোতি মনাকৰৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ গুৱাহাটী মহানগৰীৰ চিটিবাছৰ এই অৱস্থাৰ বিষয়ে হীৰকে সবিশেষ জনাব এখন চিটিবাছত বৰ্তমান তেওঁ উপস্থিত আছে হীৰকজ্যোতি মনাকৰ পোনপটীয়া সম্প্ৰচাৰত আপোনাৰ কাষলৈ গৈছোঁ হয় প্ৰাঞ্জল যিহেতু ছ'চিয়েল মিডিয়া অথবা সমগ্ৰ যি ভিডিঅ' সেই ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে এতিয়া এক কথা পুনৰবাৰ প্ৰমাণ হৈছে যে মহানগৰীৰ যিসমূহ চিটিবাছ চিটিবাছত মুঠেই সুৰক্ষিত নহয় যুৱতী অথবা মহিলা আৰু এনেধৰণৰ ভিজুৱেল এগৰাকী সাহসী যি যুৱতী আছিলে সেই যুৱতীয়ে এই কথা পোহৰলৈ আনিছে মই বৰ্তমান উপস্থিত আছোঁ ভ্ৰমণ কৰিছে এখন চিটিবাছত চিটিবাছত যিসকল মহিলা আছে তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ ক'ত যাব বাইদেউ মহানগৰী চিটিবাছত এতিয়া মুঠেই সুৰক্ষিত নহয় মহিলা এটা ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে এই কথা প্ৰমাণ হৈছে আপোনাৰ সুৰক্ষিত মানে অহা যোৱা কৰি ঠিকে পাইছোঁ আমি লেডিজ ছিটত বহোঁ লেডিজ ছিটত বহি ভালেই লাগিছে আপোনালোকে সম্পূৰ্ণ সুৰক্ষিতনে সুৰক্ষিত যেন অনুভৱ হৈছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ ক'ত যাত্ৰা কৰি ক'লৈ যাব মহানগৰী চিটিবাছত আপোনালোকে সুৰক্ষিতনে সুৰক্ষিত বুলি আৰু ক'ব নোৱাৰি কিয় নোৱাৰি এটা ভিডিঅ' ভাইৰেল হৈছে এগৰাকী যুৱতীক এজন বয়োজ্যেষ্ঠ মানুহে শাৰীৰিকভাৱে নিৰ্যাতন চলোৱা পোহৰলৈ আহিছে তাৰপিছত প্ৰমাণ হৈছে যে মহানগৰীত মুঠেই সুৰক্ষিত নহয় মহিলা বা অথবা যুৱতীক মানে আজিকালি সুৰক্ষিত নহয় আৰু য'তে ত'তে অকলে যাব ভয় লাগে সেনেকুৱা হয় প্ৰাঞ্জল ইতিমধ্যে তেওঁলোকে কৈছে যে কিছুৱে যি কৈছে সুৰক্ষিত আন কিছুৱে কৈছে সুৰক্ষিত নহয় কিয়নো মহানগৰী ব্যস্ততাপূৰ্ণ মহানগৰীত সদায় সকলোৱে চিটিবাছত ভ্ৰমণ কৰে কিন্তু তাৰ পৰিলক্ষিতত দেখিবলৈ পোৱা গৈছে যে যি ভিডিঅ' ভাইৰেল হ'ল সেই ভিডিঅ'ৰ পিছতে এটা কথা স্পষ্ট হৈ পৰিছে যে এই চিটিবাছসমূহত মুঠেই সুৰক্ষিত নহয় মহিলা অথবা যুৱতী আৰু এই ইয়াৰ পিছতো ইয়াৰ পূৰ্বেও মহানগৰীত এনেধৰণৰ কেইবাটাও ঘটনা সংঘটিত হৈছিল কিন্তু তাৰ পৰিলক্ষিত প্ৰশাসন অথবা যি আৰক্ষী প্ৰশাসন আছে আৰক্ষী প্ৰশাসনে এতিয়া যিসমূহ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল বা পৰিৱেশ হয় প্ৰাঞ্জল যিহেতু আমি সকলো লগতে কথা পাতিম এই মুহূৰ্তত মই যিহেতু চিটিবাছত ভ্ৰমণ কৰি আছো আৰু ইয়াৰ পিছতে প্ৰশাসন অথবা প্ৰশাসনে কি অৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় আৰু এজন হেণ্ডিমেন বা অথবা ড্ৰাইভাৰ এজন আছে তেওঁৰ সৈতে কথা পাতিম ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' ভাইৰেল হৈ গৈছে হয়তো আপোনালোকে জ্ঞাত হৈছে ভাইৰেল ভিডিঅ'টোত দেখা পোৱা গৈছে যে এগৰাকী মহিলাক এগৰাকী যুৱতীক এজন বয়োজ্যেষ্ঠ লোকে শাৰীৰিকভাৱে তেওঁক শাৰীৰিক নিৰ্যাতন চলাইছে আপোনালোকে কিভাবে মহিলাসকলে সুৰক্ষিত নে মহিলাসকলৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা কৰে এইটো সুৰক্ষক দিব লাগে প্ৰশাসনে দিব লাগিব এইটো এনেধৰণৰ আপোনালোকৰ ক্ষেত্ৰতো হৈছে নে আপুনি যিহেতু আপুনি চিটিবাছ কিমান বছৰ চলালে মই চলালোঁ আপোনাৰ 32 বছৰ হয় আপোনালোকৰ বাছৰ ক্ষেত্ৰত বা এনেধৰণৰ কিবা এনেধৰণৰ ঘটনা ঘটনাটো ঘটে কিন্তু আমাৰ চকুৰ আগতো ঘটনা শুনাটোহে শুনিছোঁ এজন হেণ্ডিমেন আছে তেওঁৰ সৈতে কথা পাতিম আপোনাৰ আপুনি সদায় যাত্ৰা কৰে চিটিবাছৰ এনেদৰে হেণ্ডিমেন কৰি আৰু যিহেতু মহিলাসকল সম্পূৰ্ণৰূপে সুৰক্ষিত নহয় বুলি কৈছে চিটিবাছত এই ক্ষেত্ৰত কি ক'ব আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' ভাইৰেল হৈ গৈছে মহিলাসকল হয় সুৰক্ষিত নহয় এইটো প্ৰশাসনে হেৰি কৰিব লাগে প্ৰশাসনে জগৰীয়া নেকি এই ক্ষেত্ৰত নহয় জগৰীয়া নহয় তথাপিও তেওঁলোকে যদি চকু হেৰি দিয়ে ৰাইজে অলপ সজাগ হ'ব লাগে ৰাইজে সজাগ হ'ব লাগে হয় আপোনাৰ ক্ষেত্ৰত তেওঁলোকে বুলি আমিও নিজে সজাগ হ'ব লাগিব কাৰণ মহিলা আমাৰ মা আছে বাইদেউ ভনী আছে আমি অলপ সজাগ হ'ব লাগিব আপোনালোকৰ আপুনি যিহেতু চিটিবাছ এনেদৰে হেণ্ডিমেন কৰি আছে এনেধৰণৰ ঘটনা সংঘটিত হৈছেনে আপোনাক আমাৰ বাছত হোৱা নাই বাছত হোৱা নাই আপুনি মহিলাসকলৰ ক্ষেত্ৰত আপুনি এজন হেণ্ডিমেন হিচাপে কেনেধৰণৰ ঘটনা হ'লে কি ধৰণৰ কৰা উচিত বুলি ভাবে আপুনি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব এতিয়াতো আমি চবকে বাইদেউ খুৰী ধৰ ভণ্টি হিচাপে হেৰি কৰোঁ যিজন হেৰি কৰিছে তেওঁ উচিত দণ্ড দিব লাগে
হয় এনেদৰে যেহেতু যিসকল চিটি বাছত ভ্ৰমণ কৰা লোক তেওঁলোকে হেণ্ডিমেনৰ পৰা আদি কৰি ড্ৰাইভাৰ বা সকলো যিসকল মহিলা আৰু যুৱতী আছে তেওঁলোকে এটা কথা স্পষ্ট কৰি কৈছে যে যিমান প্ৰশাসন অথবা আৰক্ষীয়ে যিমান ভূমিকা গ্ৰহণ কৰিব লাগিছিল কিন্তু তেনেধৰণৰ ভূমিকা গ্ৰহণ কৰা নাই। তাৰ পৰিলক্ষিতত মহানগৰীত দেখিলেও পোৱা গৈছে যে এটাৰ পিছত আনটো এনেধৰণৰ ঘটনা সংঘটিত হৈছে আৰু ছ'চিয়েল মিডিয়াত অথবা যুৱতীগৰাকীয়ে যিটো ভিডিঅ' ভাইৰেল কৰিছে সেই ভিডিঅ'তে এটা কথা স্পষ্ট হৈ পৰিছে যে যিজন বয়োজ্যেষ্ঠ যুৱক আছিলে সেই যুৱকজনক বাৰে বাৰে তেওঁ অনুৰোধ জনাইছিল যে তেনেকুৱা নকৰিব কিন্তু তাৰ পৰিলক্ষিত দেখিবলৈ পোৱা গৈছিল কিন্তু তাৰ তেওঁ প্ৰতিবাদো কৰিছিল কিন্তু প্ৰতিবাদ কৰাৰ পিছতো এজন চিটি বাছত যিসকল লোক আছিলে সেই লোকসকলক কোনো এজনে মাত মতা দেখিবলৈ পোৱা নগৈছিল আৰু তাৰ পৰিলক্ষিত তেওঁ ভাইৰেল ভিডিঅ'টো এবাৰ দেখুৱাব বিচাৰিছোঁ দৰ্শকসকলক কি হৈছিল প্ৰকৃততে এবাৰ চাওক দৰ্শকসকলে। এজন অভদ্ৰ ব্যক্তি নাম তেওঁৰ হাবিবুর রহমান অসৎ মানসিকতাৰ এইগৰাকী ব্যক্তি আৰু এই ব্যক্তিগৰাকীৰ চৰিত্ৰ জলজল পটপটকৈ ওলাই পৰিলে সকলোৰে সন্মুখত। মই আহি আছিলোঁ ডাউনটাউন হস্পিটেললৈকে কাৰণ মোৰ আইতাৰ এক্সিডেণ্ট এটা হৈ গৈছে তো তাৰ কাৰণে মই ডাউনটাউনলৈকে আহি আছিলোঁ কিন্তু এজন বুঢ়া মানুহে মোক ৰাস্তাত বাছত আহি থাকোঁতে বহি থাকোঁতে ইমান মিছবিহেভ কৰিছে তেওঁ প্ৰাইভেট পাৰ্টছত টাচ কৰি আছে খুলি আম কিন্তু তাৰপাছত যেতিয়া মই তেওঁক সুধিলোঁ কোনেও মাত নামাতিলে এনেকুৱা হ'ল সমাজ কোনেও মাত নামাতিলে ছোৱালীৰ হৈ কোনেও মাত নামাতিলে ওলোটা তেওঁক পলাই পঠিয়ালে এজন মানুহে এই হ'ল ভদ্ৰ সমাজ। তেওঁ এজন বৃদ্ধ মানুহ বুঢ়া মানুহ মোৰ বেয়া লাগিছে স্বৰ মাৰিবৰ কাৰণে মন গৈছিল এটা ভালকৈ স্বৰ শুধাই দিবৰ কাৰণে তেওঁ বুঢ়া মানুহ ডেকা ল'ৰাবিলাকে এনেকুৱা ধৰণৰ কাম কৰা দেখা নাযায় আমাৰ বুঢ়া মানুহবিলাকৰ।